Zindabad, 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 মৰাণত কা বাতিল আৰু অখিল গগৈ মুক্তি দাবী টাইপাৰ মানৱ শৃংখল কাৰ্যসূচী জাতি ধংসী কা আৰু ই আই এ বাতিলৰ দাবীত আৰু কৃষক নেতা অখিল গগৈ মুক্তি দাবীত মৰাণ চেপন বজাৰৰ সন্মুখত মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ কৰে। টাই আহোম যুৱ পৰিষদ অসম চেপন আঞ্চলিকৰ সমিতিৰ উদ্যোগত অনুষ্ঠিত মানৱ শৃংখল কাৰ্যসূচীৰ জৰিয়তে বিজেপিৰ কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰক সকিয়নি প্ৰদানকৈ যদি শীঘ্ৰে কা আৰু ই আই এ বাতিল নকৰে আৰু কৃষক নেতা অখিল গগৈক মুক্তি কৰি নিদিয়ে তেনে অনাগত দিনত চৰকাৰৰ বিৰুদ্ধে অধিক জংগী গণতান্ত্ৰিক আন্দোলন কাৰ্যসূচী হাতত ল'ব। আজি টাই আহোম যুৱ পৰিষদ অসম চেপন আঞ্চলিক সমিতিৰ উদ্যোগত নাগৰিকত্ব সংশোধনী আইন 2019 বাতিলৰ দাবীত আৰু কাৰ বিৰুদ্ধে নেতা অখিল গগৈ মুক্তি দাবীত আজি এই কাৰ্যসূচী চেপন তিনিআলি ৰূপায়ণ কৰিছে। আজি এই কাৰ্যসূচীৰ জৰিয়তে সেই মিছলীয়া চৰকাৰখনক আমি জনাব বিচাৰিছোঁ যে আজি তেওঁলোকে অসমৰ ৰাইজক মিছা কথা কৈ জাতি মাটি ভেটি কথা কৈ শাসনৰ গাদীলৈ আহি আজি অসমৰ একো উন্নয়ন নাই কৰা। তেওঁলোকে মাত্ৰ অসমখনৰ ভেটি মাটি সকলো বিকি অসমখন ধ্বংস কৰা এক প্ৰচেষ্টা কৰিছে আৰু লগতে অসমৰ জনতা কণ্ঠ অখিল গগৈ ডাঙৰীয়াক যি চক্ৰান্তমূলকভাৱে আগত বন্দী কৰি ৰাখিছে আমি এই প্ৰতিবাদস্থলীৰ পৰা জনাব বিচাৰিছোঁ যে অখিল গগৈ ডাঙৰীয়াক অতি শীঘ্ৰে মুক্তি দিয়ক। যদি মুক্তি নিদিয়ে টাই আহোম যুৱ পৰিষদৰ অসমৰ লগতে সমগ্ৰ অসমৰ ৰাইজৰ সহযোগত আমি তীব্ৰতৰ আন্দোলন চলাই যাম আৰু অনাগত দিনত এই আন্দোলনৰ দায়ী হ'ব মাত্ৰ বিজেপি চৰকাৰখন। অসম চৰকাৰে কৌশলগতভাৱে অসমৰ ৰাইজৰ ওপৰত কাঁও জাপি দিলে, তাৰপিছতে ই আই এখন আইন আমাৰ ওপৰত জাপি দিছে। অতিকৈ দুখৰ বিষয়, আমাৰ জনতাৰ যি কণ্ঠ অখিল গগৈ ডাঙৰীয়াক চক্ৰান্ত কৰি জেলত আবদ্ধ কৰি ৰাখিছে। অসমৰ ৰাইজে শদিয়াৰ পৰা ডুবুৰীলৈকে ইতিমধ্যে সংগ্ৰাম অব্যাহত ৰাখিছে। আমিও তাই যুৱ পৰিষদৰ মন মহকুমা সমিতিয়ে আজি চেপন আঞ্চলিক সমিতিৰ উদ্যোগত আমি এই মানৱ শৃংখলৰ কাৰ্যসূচীৰ যোগেদি অসম চৰকাৰক সকীয়াই দিব বিচাৰিছোঁ যে অতি শীঘ্ৰে তেওঁলোকে অখিল গগৈক মুক্তি কৰি দিব লাগে আৰু অখিল গগৈক মুক্তি যদি কৰি নিদিয়ে তেন্তে তাই যুৱ পৰিষদে ৰাইজক লগত লৈ গণতান্ত্ৰিক পদ্ধতিৰে ভয়ংকৰ আন্দোলন গঢ়ি তুলিব আৰু অসম চৰকাৰে বুজি পাইছে যে অখিল গগৈ ডাঙৰীয়া হৈছে জনতাৰ কণ্ঠ। এই জনতাৰ কণ্ঠ ৰোধ কৰিবৰ কাৰণে চৰকাৰে নিতৌ নতুন নতুন কৌশল অৱলম্বন কৰিব ধৰিছে আৰু নিতৌ নতুন নতুন কৌশল অৱলম্বন কৰি তেওঁলোকে কিন্তু 1% সফল হ'ব পৰা নাই। অসমৰ ৰাইজে ইতিমধ্যে তেওঁলোকৰ কৌশলবিলাক বুজি উঠিছে আৰু তেওঁলোকে যিমানেই নতুন নতুন কৌশল অৱলম্বন নকৰক কিয় তাক উপৰাই পেলাবলৈ অসমৰ ৰাইজ ইতিমধ্যে কঁকালত টঙালি বান্ধি সাজু হৈছে। তাৰ ফল অহা 21 বিধানসভাৰ নিৰ্বাচনত তেওঁলোকে ভুগিবলৈ পাব। অসমৰ ৰাইজে সংকল্প গ্ৰহণ কৰিছে যে 21 নিৰ্বাচনত বিজেপিয়ে অসমৰ পৰা কুলিয়ে পোখাই উখালি পেলাব আৰু তাতো আমি তাই যুৱ পৰিষদে পিছ পৰি বহি থকা নাই। আমিও সংগ্ৰাম অব্যাহত ৰাখিছোঁ। যদি অতি শীঘ্ৰে অখিল গগৈ মুক্তি কৰি নিদিয়ে তেন্তে আমি ইয়াতকৈ ভয়ানক গণতান্ত্ৰিক আন্দোলন কৰিম বুলি আজি এই প্ৰতিবাদস্থলীৰ পৰা আমি অসম চৰকাৰক পুনৰবাৰ আমি সকীয়াই দিব বিচাৰিছোঁ।